ছাত্র ছাত্রীসকল, আজি তোমালোকে সপ্তম মান শ্রেণীর গণিতৰ প্রথম যেটো অধ্যায় অখণ্ড সংখ্যা ইয়ার অনুশীলনী 1.2 চোৱা আৰু ইয়াতে এই 7 নম্বৰ গণিতবিলাক চোৱা। ইয়াতে কৈছে শুদ্ধ অশুদ্ধ বিচাৰ কৰা। মই 1 নম্বৰ আৰু 4 নম্বৰটো কৰি দিম, তোমালোকে বাকী গণিতকেইটা কৰিবা। প্ৰথমে 1 নম্বৰ গণিতবিলাক চোৱা। 1 নম্বৰ গণিতত আছে এইখিনি আৰু এইখিনি সমান সমান, তাৰমানে এইখিনি আৰু এইখিনি সমান হয়নে নহয় এইটো আমি কি কৰিব লাগে, শুদ্ধ অশুদ্ধ বিচাৰ কৰিব লাগে। তাৰমানে বাওঁফালৰখিনিৰ লগত সোঁফালৰখিনি সমান নেকি। আমি প্ৰথমে কি কৰিম, বাওঁফালৰখিনি অৰ্থাৎ লেফ্ট হেণ্ড ছাইডৰখিনি মান নিৰ্ণয় কৰিম, যিটো লেফ্ট হেণ্ড ছাইডৰখিনিৰ মান। তাৰপিছত ৰাইট হেণ্ড ছাইড এইটো সোঁফালৰখিনিৰ মান নিৰ্ণয় কৰিম। যদি দুয়োটাৰ মান সমান হয় তেনেহ'লে কি হ'ব, ই শুদ্ধ হ'ব, আৰু যদি সমান নহয় তেনেহ'লে শুদ্ধ নহয়। এতিয়া হাতৰ 1 নম্বৰ, মই এইখিনিৰ পৰা এই বাওঁফালৰখিনি লৈছোঁ লেফ্ট হেণ্ড ছাইড। লেফ্ট হেণ্ড ছাইড মানে বাওঁফালৰখিনি তোমালোকে জানা, এইখিনি লৈছে, এইখিনি হিচাপ কৰিম। এইখিনি হিচাপ কৰাৰ পিছত আমি কিমান পাওঁ চোৱা, এতিয়া -7 ইয়াতে আছে, তাৰপিছত ইয়াতে আছে ইনটু 15 ইনটু -4। এতিয়া 15 আৰু -4 এনেকৈ ছেপাৰেটকৈ পূৰণ কৰি লৈছোঁ। আগত এই দুটা পূৰণ কৰিলে কি হ'ব, -60 হ'ব। এতিয়া -60ৰ লগত -7 পূৰণ কৰিলে কি হ'ব, -1 প্লাছ, আৰু 7 আৰু 60 পূৰণ কৰিলে কি হ'ব, 420 হ'ব। গতিকে আমি লেফ্ট হেণ্ড ছাইডত কিমান পালোঁ, 420 পালোঁ। তো ৰাইট হেণ্ড ছাইড এইখিনি এইখিনি লৈছোঁ, এইখিনি এইখিনি হিচাপ কৰিম। এতিয়া এইখিনি কিমান পাওঁ, ইয়াত আছে -7 ইনটু 15 প্লাছ, ইয়াত আছে -7 ইনটু 4। তো -7 ইয়াতে আৰু ইয়াতে আছে, গতিকে এইটো বিতৰণ বিধি মতে আমি কি কৰিম, -7টো কমন ল'ম। -7টো কমন ল'লে কি হ'ব, 15 প্লাছ -4। তো -7টো ইয়াতে লিখিছোঁ 15 প্লাছ মাইনাছে -4। তো -7 15 -4 11। এতিয়া -7 আৰু 11 পূৰণ কৰিলে কি হ'ব, -77 হ'ব। আমি লেফ্ট হেণ্ড ছাইডত পাইছিলোঁ 420 আৰু ৰাইট হেণ্ড ছাইডত পালোঁ -77। গতিকে লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইড সমান নহয়, গতিকে ই অশুদ্ধ। ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে হাতৰ 4 নম্বৰটো চোৱা। 4 নম্বৰত কি আছে, -175 ইনটু -1 ইকুৱেল টু -175। তে এইটো লেফ্ট হেণ্ড ছাইডত আছে, এইটো ৰাইট হেণ্ড ছাইডত আছে। লেফ্ট হেণ্ড ছাইডৰ এইখিনি -175 ইনটু -1 পূৰণ কৰিলে কি হ'ব, 175। আৰু ৰাইট হেণ্ড ছাইডত -175 আছে, গতিকে লেফ্ট হেণ্ড ছাইডত এইখিনি, ৰাইট হেণ্ড ছাইডত এইখিনি, এইটো আৰু হয় দুটা বস্তু সমান নহয়, গতিকে ইও অশুদ্ধ। গতিকে এইকেইটা মই কৰি দিছোঁ, তোমালোকে বাকী গণিতকেইটা চাবা।